brightest entertainment presents. যিমান দিন আছো মোৰ চাহ ভাত গেষ্টৰ মতে দিবি। মই জানো ভৱিষ্যতে যি সিদ্ধান্ত ল'ম তাত তোমাৰো মতামতৰ গুৰুত্ব থাকিব। আপুনি ইমানলৈ চিন্তা কৰিব নালাগে পাপা, মই মন ডাঠ কৰিছো। সন্তানটো তাৰ নহয় বুলি সি কেনেকৈ ক'লে বাৰু, ইমান এডামেণ্টলি কেনেকৈ ক'লে? সেইটো এটা ডাঙৰ প্ৰশ্ন নহয়নে? সি তাৰ কথাৰ পৰা ইফাল সিফাল হবই নোখোজে। নিজৰ কথাটোত পাপু এডামেণ্ট, সেইটো কংকনৰ সন্তান। কংকনে যদি আনৰ বুলি সন্দেহ কৰিছে তেনেহলে কাৰ কওক? তুমি কি কোৱা, মানুহ চিনি পোৱাত মই ভুল কৰিছো নেকি? কাৰোবাক প্ৰয়োজনতকৈ বেছি বিশ্বাস কৰি আন কাৰোবাক মিছাতে অবিশ্বাস কৰিছো নেকি? মোৰ ইমান ভুল হ'ব পাৰেনে? বোৱাৰীজনীক কেনেকৈ অবিশ্বাস কৰোঁ? তেনে কৰিবলৈ কোনো এদিন তেওঁ একো সুৰুঙাই দিয়া নাই। সেই দুটা নিৰ্জু চকু, উজ্জ্বল মুখ, আজিৰ ছোৱালী হৈও সংস্কাৰ ওলাই নকৰা স্বভাৱ, পোনপটীয়া কথা বতৰা, এইবোৰৰ মাজত আন এজনী মানুহ লুকাই থাকিব পাৰে জানো? নে মই ভালকৈ চাব জনা নাই? হাইলাখ তোমাৰ দৰেই চাল চলন, তোমাৰ দৰেই শ্ৰদ্ধা, ভক্তি, মৰম, অনবৰতে ঘৰখনৰ চিন্তাত তুমি যেনেকৈ ব্যস্ত আছিলা, তেওঁৰো একেই ব্যস্ততা। ক'ৰবাত মই অকণমান কষ্ট পাওঁ বুলি অবিশ্বাস কৰিব পাৰোঁনে? মই দিয়া স্বাধীনতাখিনি তেওঁ অপব্যৱহাৰ কৰিব পাৰে বুলি কেনেকৈ ভাবোঁ? কমপ্লেক্সত ভুগি থকা আমাৰ ল'ৰাৰ মনৰ খেলিমেলি হ'ব পাৰে, কিন্তু বোৱাৰী দুশ্চৰিত্ৰা হ'ব নোৱাৰে। মই শপত খাই ক'ব পাৰোঁ, তেওঁ তোমাৰ দৰেই পবিত্ৰ। ল'ৰা গাত থাকোঁতে তুমি বহুত কষ্ট পালা, সেই সময়ত মই তোমাৰ যত্ন ল'ব নোৱাৰিলোঁ, চাকৰিটোৱে বাধা দিলে। মোৰ ওপৰত খুব অভিমান লৈ তুমি তাক জন্ম দিলা। বোৱাৰীৰ ক্ষেত্ৰত সেইটো হ'বলৈ নিদিওঁ। যিমান পাৰোঁ সোনকালে মই সিহঁতৰ ভুল বুজাবুজি আঁতৰ কৰিম, চাবা। সংসাৰৰ খেলিমেলি, অশান্তিৰ মাজত আমাৰ বংশধৰ জন্ম হ'ব নোৱাৰে। সকলোৰে শান্তি, আনন্দ, সুশৃংখল বাতাৱৰণৰ মাজত সি আহিব লাগিব, নহয়নে বাৰু? Thank you.
গুড মৰ্নিং ডক্টৰ, মই কাকলি বৰুৱাই কৈছোঁ। হয় হয়, কালি যে ফোন কৰিছিলোঁ, আপুনি চেম্বাৰ পাইছেহি নেকি? অঁ, আপুনি 11:30 বজাত মাতিছিলে যে। অঁ হয় নেকি? আচ্ছা, নহয় নহয় নহয়, একো ক্ৰিটিকেল নহয়, ফাৰ্ষ্ট চেকআপ। হয় নেকি? মই কথা পাতি চাওঁ। ঠিক আছে, থেংক ইউ। ডাক্তৰলৈ কৰিছিলে নেকি? অঁ, তেওঁ আজি নাথাকে হেনো। নাথাকে মানে? কালি এপইণ্টমেণ্ট লোৱা নাছিলি জানো? লৈছিলোঁ, পিছে হঠাৎ ফোন এটা পাই নগাঁৱলৈ যাব লগা হ'ল, মানে গৈ আছে। তেনেহ'লে আজি সন্ধিয়াৰ ভিতৰতে পাবহি বুলি কৈছে। ফোন কৰি কৰ্ণেলক জনাই দে তেনেহ'লে। নালাগে ৰ, তই ওলাইছনে? ৰেডি। তেনেহ'লে ব'ল, লগ ধৰি কথাখিনি পাতি লওঁ ন। কি হ'ল, বিচনাৰ পৰা নমাই নাই দেখোন, ওলোৱা আকৌ। ৰবা, কালি ৰাতি তোমাৰ কথাবোৰ শুনাৰে পৰা মোৰো টেনচন হৈছে। তোমাৰ যুক্তিটো মই উৰুৱাই দিব পৰা নাই। চিন্তা কৰিবলগীয়া কথা। এতিয়া চিন্তা কৰি কি হ'ব, আগতে মোৰ কথা গুৰুত্ব দিব লাগিছিল। মই কোৱা কথাবোৰ বলিয়াৰ প্ৰলাপ, মোৰ মূৰত ভাল চিন্তা নাহে, এইবোৰ কৈ তেতিয়া ঠাট্টা কৰিছিলা। জোৰ পৰি এতিয়া জুই হাতত লাগিছে, যি হয় হ'ব বুলি এৰি দিয়া। সিহঁত দুইটাৰ মাজত কিবা এটা ভুল বুজাবুজি হৈছে, দুদিন পাছত ঠিক হৈ যাব। সন্তানটি অহাৰ পাছত এইবোৰ কাজিয়া পেচালা তুই, সেইটোকে আশা কৰি আছিল। কিন্তু এতিয়া এটা বেলেগ চিন্তা হৈছে মায়া, সন্তানটি অহাৰ পাছত সমস্যা বেছি হোৱাহে সম্ভৱ। ছোৱালীক অতিমাত্ৰা স্বাধীনতা দিব নালাগে বুলি কওঁতে মোক ঠেক মনৰ বুলি কৈছিলা, যুগৰ পৰিৱৰ্তন মন নকৰা বুলি কৈছিলা। এতিয়া পল্লৱ বৰুৱাৰ ল'ৰা এনেকুৱা কাম কৰিবনে? পল্লৱ বৰুৱাৰ ল'ৰাই কৰা নাই, বিনন্দ কাকতিৰ ছোৱালীও কৰা নাই, যি কৰিছে পৰিস্থিতিয়ে কৰিছে, সিহঁতে পোৱা সুবিধাই কৰিছে, সিহঁতৰ বয়সে কৰিছে। মই কিন্তু তোমাৰ দৰে নিশ্চিত হ'ব পৰা নাই, এতিয়াও কনফিউজড। কংকনৰ লগত কথা পতা দৰকাৰ, ওপৰাপৰকৈ কিছুমান কথা ক'লে নহ'ব, ডেফিনেটলি ক'ব লাগিব। তেখেতে ডেফিনেটলি কৈছিলে? অঁ, শহুৰেকৰ গাটো অলপ বেয়া হেনো, খবৰটো পাই মিষ্টাৰ আৰু মিছেছ দুয়োগৰাকী নগাঁৱলৈ গ'ল, দৰকাৰ হ'লে শহুৰেকক গুৱাহাটীলৈ লৈ আহিব, মুঠতে আবেলিৰ ভিতৰত পাবই, সন্ধিয়া চেম্বাৰত বহিম বুলি কৈছে। শহুৰেকৰ গাটো কিমান বেয়া তাৰ ওপৰতে নিৰ্ভৰ কৰিব। তেওঁ আৰু এজন ডাক্তৰৰ নাম কৈছে, খুব যদি লৰালৰি আছে তেওঁকে দেখুৱাবলৈ কৈছে, তেওঁ ভাল ডাক্তৰ হেনো। নাই নাই, নেলাগে, বোৱাৰীক মই বেষ্ট গাইনকলজিষ্টক দেখুৱাম। এইটো ফাৰ্ষ্ট চেকআপহে, লাগিলে পিছলৈ ডাক্তৰ চলিহাক দেখুৱাম। নেলাগে, এটা বেলাৰ কাৰণে আন ডাক্তৰক দেখুৱাবলৈ নাযাওঁ, আৰম্ভণিৰ পৰা একেজন ডাক্তৰৰ ওচৰলৈ যোৱাই ভাল। ঠিক আছে, তেনেহ'লে 2:30 বজাৰ পৰা মোৰ দুটা ক্লাছ আছে, ক্লাছ দুটা কৰি মই আহি যাম। পাপুক এবাৰ মাত লগাই আহোঁ। অঁ, ভূটানৰ হস্পিটেলতো হিমাদ্ৰীক লগ পাইছিলি, তেওঁ আৰু কোনোদিন উভতি নাহে বুলি তোক কৈছিল, কাকোবাক কিয় এৰি গ'ল বা তেওঁ কিয় উভতি নাহে, এইবোৰ তই সোধা নাছিলি? সুধিছিলোঁ, নক'লে। মানুহ এজনীৰ প্ৰেগনেঞ্চিত চেকআপলৈ নিছে, অথচ গিৰিয়েকটো লগত নাই, শহুৰেকে লৈ গৈছে, বোৱাৰীৰ আগত মোক কিবা কিবি সোধে কেনেকৈ। পাপৰিক চেকআপলৈ নিয়াৰ কথা, তয়ো লগত ওলাবি। তহঁত আছ নহয়, মই কিয় যাব লাগে? আবুল তাবুল নবকিবি, আমি থকা আৰু তই লগত যোৱা দুটা বেলেগ কথা, ঘৈণীয়াৰজনী চেকআপলৈ যাব, তোৰ অকণো টেনচন নাই। তহঁতে টেনচনবোৰ লৈ আছ দেখোন, মই লোৱাৰ কি প্ৰয়োজন? তোৰ একো দায়িত্ব নাই তেনেহ'লে? কিছুদিন আগলৈকে আছিল, বৰ্তমান নাই। পাপৰিৰ মুখত নামটো শুনি ল'ম, তাৰপিছত ঠিক কৰিম, তেওঁৰ দায়িত্ব মই ল'ম নে সেইজনৰ হাতত তুলি দিম। তই আচলতে ডিপ্ৰেশ্যনত ভুগিছ? হ'ব পাৰে, নিজতকৈ যিজনক বেছি বিশ্বাস কৰা যায় তেওঁ বিশ্বাস ভংগ কৰিলে ডিপ্ৰেশ্যনত ভুগিব লাগে। আচ্ছা এটা কথা কচোন, কাৰোবাৰ কথা শুনি তই পাপৰি সন্দেহ কৰিবলৈ লৈছ নেকি? সঁচা কথা আনৰ পৰা শুনিব নালাগে, আৰু আনে কোৱা কথাতকৈ নিজে প্ৰমাণ পোৱা কথাত মই বেছি গুৰুত্ব দিওঁ। ভূটানৰ হস্পিটেলত তই হিমাদ্ৰীক লগ পাইছিলি, তেওঁ আৰু কোনোদিন উভতি নাহে বুলি তোক কৈছিল, কাকোবাক কিয় এৰি গ'ল বা তেওঁ কিয় উভতি নাহে, এইবোৰ তই সোধা নাছিলি? সুধিছিলোঁ, নক'লে। নক'লে
নে তেও কোৱাৰ কাৰণটো তই কব খোজা নাই? যি ভাব ভাবিব পাৰ, হিমাদ্ৰীয়ে নিশ্চয় কাকোবাৰ চৰিত্ৰৰ সন্দেহ কৰি আঁতৰি গৈছিল আৰু তেওঁ তোক সেইটো কথা কৈছিল। সেইটো শুনাৰ পাছত তয়ো মনে মনে পাপৰিক সন্দেহ কৰিবলৈ আৰম্ভ কৰিলি। আনৰ কথা শুনি মই সিদ্ধান্ত নলওঁ বুলি তোক আগতেই কৈছো। মই বিশ্বাস নকৰোঁ। আনৰ কথা শুনি সন্দেহ কৰিব লাগিলে বহুত আগতেই সন্দেহ কৰিব লাগিছিল। মই উভতি অহাৰ কেইদিনমান পিছৰ পৰাই, মানে উভতি অহাৰ কেইদিনমান পাছতেই আমি পাপনীহঁতৰ ঘৰলৈ গৈছিলোঁ। ঘৰখনৰ পৰিৱেশটো আচহুৱা লাগিছিল। মৰাৰ পৰা উভতি অহা জোঁৱাইজনক লৈ যেন একো উৎসাহ নাই। দিনটো আছিল, কিন্তু পাপৰিৰ মাকে ভালকৈ কথাই নাপাতিলে। মাত্ৰ অলপ সময়ৰ বাবে এবাৰ আহিল। ভাত দিছোঁ, আহা। পাপুক অকণমান মাতি দিয়কচোন। পাপু পাকঘৰত কিবা কৰি আছে, মই ধৰি দিওঁ? নালাগে, উঠিব পাৰিম। তুমি নথকা অৱস্থাত পাপু অত্তত ওলাই যাবলগীয়া হৈছিল, বাগানলৈকো গৈছিল, কিন্তু ছোৱালী মানুহ এজনী তেনেকৈ ঘূৰি ফুৰিলে মানুহে ভাল নেদেখে। এতিয়া তুমি আহিছা, অলপ কষ্ট হ'লেও কামবিলাক নিজে কৰিবলৈ লোৱা, তাইক ঘূৰি ফুৰিবলৈ নিদিবা। উঠিব পাৰিবা নহয়? অঁ পাৰিম। আহা তেনেহ'লে। কিবা কথা তেওঁ অসন্তুষ্ট বুলি মই বুজিছিলোঁ। হয়তো মই পংগু হৈ উভতি অহাৰ কাৰণে, বহিবলৈ বা উঠিবলৈ পাপৰিয়ে মোক সহায় কৰিব লাগে কাৰণে, হয়তো ভাবিছিল মই পাপৰিৰ বোজা হৈ উভতি আহিলোঁ। তেতিয়া তেনেদৰে ভাবিছিলোঁ, কিন্তু এতিয়া ভাবিছোঁ তেখেতে আগজাননী এটা দিব খুজিছিল। হয়তো তেখেতেও কিবা অঘটন ঘটাৰ সম্ভাৱনা দেখিছিল। মাহিদেৰ কথাবোৰ ভাবি এতিয়া তোৰ সন্দেহ উপজিছে? অঘটন ঘটি যোৱা দেখি তেখেতৰ কথা মনত পৰিছে। পাপৰিৰ প্ৰেগনেঞ্চিটো তোৰ মতে অঘটন, তেনেহ'লে তই উভতি নাহিবি বুলি ভাবি থাকোঁতে অঘটনটো ঘটিব লাগিছিল। তই উভতি অহাৰ পিছত ঘটিল কিয়? নিশ্চিন্তে মোৰ সন্তান বুলি ক'বলৈ। তই কিমান নেষ্টি কথা ভাবিব পাৰিছ ক'ব পাৰ? ৰিদীপ বল, মোৰ ক্লাছলৈ দেৰি হৈছে। ঠিক আছে, কাকোবাক থৈ মই আহি আছোঁ। মোক আমনি কৰিবলৈ অহাৰ দৰকাৰ নাই। এতিয়ালৈকে ধৈৰ্য ধৰি কথা পাতি আছো, কিন্তু ধৈৰ্যৰ সীমা এটা থাকে, মনত ৰাখিবি। কি কৈছ? ঐ, সদায় শেষ মুহূৰ্তলৈ কিয় ৰৈ থাকো বাৰু? এদিন আগতে ক'ব নোৱাৰ? আজি ৰাতিপুৱা যাওঁতেতো ক'ব পাৰিলিহেঁতেন। অঁ খুৰাদেউ, ওলাই আছো, ৰিদীপ আহি পালে ওলাই যাম। খুব বেছি 5 মিনিট, আহি আছে সি। অঁ, ডাক্তৰক ফোন কৰিছিলোঁ, নগাঁৱৰ পৰা আহি পাইছে। 2 ঘণ্টামানৰ পাছত চেম্বাৰত বহিব। অঁ, পাপু ওলাইছে নহয়? ঠিক আছে দিয়ক, থওঁ। ল, আন্ধাৰ হোৱাৰ আগে আগে ঘৰ সোমাবি। হ'ব। অঁ, ই আহি পালেই। দুৱাৰ খিৰিকীবোৰ ভালদৰে বন্ধ কৰি থবি, বুজি পাইছা? তই আছ বাইদেউহঁত নাই নহয়? দেখিলোঁ দেখিলোঁ, বৰ কোবেৰে দুয়ো গাড়ী চলাই ওলাই গ'ল। কলৈনো? ডাক্তৰৰ ওচৰলৈ। কাৰ অসুখ? কাকলি নে ভায়েকৰ? নবৌৰ। নবৌ? কাকলি ভায়েকৰ বিয়া পাতিলে নেকি? ৰিদীপ দাৰ পৰিবাৰ নহয়, কংকন দাৰ। ৰিদীপ দাৰ বন্ধু যে, তেওঁ পৰিবাৰক ডাক্তৰৰ ওচৰলৈ নিব। অ হয় নেকি? কিবা টান অসুখ? নহয়, গাত লেঠা। মানে প্ৰেগনেণ্ট? অ। কেইমাহ? সেইবোৰ নাজানো, দাদা বাইদেউহঁতে কথা পতাহে শুনিছো। পিছে পিছে কি? সেইবোৰ থাকক দিয়ক, লোকৰ কথা আলোচনা কৰিব নাপায়। কথাটো বেয়া নেকি? বেয়া মানে অলপ গণ্ডগোলীয়া আৰু। কংকন দাই, বাইদেউহঁত আহোঁতে দেৰি হ'ব, ময়ো বজাৰলৈ যাবলৈ ওলাইছোঁ, সন্ধিয়া হোৱাৰ আগতে উভতিব লাগিব। যাওঁ যাওঁ, ময়ো যাওঁ। চিটি বাছৰ পৰা নামি এডোখৰ খোজকাঢ়ি আহিলোঁ নহয়, ভাগৰ লাগি গ'ল। পানী এগিলাচ খাবি নেকি? পানী খাব, ৰ'ব। ডাক্তৰে কি ভাবিব কচোন? মানুহ এজনীৰ প্ৰেগনেঞ্চিত চেকাবলৈ নিছে, অথচ গিৰিয়েকটো লগত নাই, শহুৰেকে লৈ গৈছে। বোৱাৰীৰ আগত মোক কিবা কিবি সোধে কেনেকৈ, কিবা এডভাইচ দিয়ে কেনেকৈ? আপুনি চিন্তা নকৰিব খুৰাদেউ, তেওঁ কাকোবাই ডাক্তৰৰ ওচৰলৈ লৈ যাব।
সেইকাৰণেতো কাকলিক লগ ধৰিছোঁ। কিন্তু তাতো এটা সমস্যা আছে, ডাক্তৰেতো গিৰিয়েকক কিবা কিবি এডভাইচ দিয়ে, সেই কথাবোৰ কাকলিয়ে আহি ইয়াক ক'ব কেনেকৈ? সিটো বাপেক নহয় বুলি বহিয়ে আছে, সেইবুলি তাক চেকাবলৈ নিনিয়াকৈতো থাকিব নোৱাৰে। নিব লাগিব, বোৱাৰীৰ একো প্ৰব্লেম নহ'বৰ বাবেই নিব লাগিব। বলক খুৰাদেউ। চিৰিয়াছ একো নহয়, কিবা এটা কথাত তেওঁলোক অকণমান চিন্তাত পৰিছে, গতিকে ৰিপৰ্টটো দিয়াৰ আগতে সিগৰাকী ডাক্তৰনীৰ লগত আলোচনা কৰিব খুজিছে। বাপেকে নিজৰ নহয় বুলি কোৱা এটা সন্তান, তাৰ পৰিচয় কি হ'ব? অবৈধ সন্তান? এইবোৰ কি কৰিছা? এটা আহু বলিয়াৰ লগত তোমাৰ সংসাৰ পাতি দিলো, সি তোমাক মানসিকভাৱে দুৰ্বল কৰিব খুজিছে, তুমি কিয় হবা? মিছা অপবাদৰ ওচৰত হাৰ মানিবা কিয়? সন্তানটি তাৰ বুলি স্বীকৃতি নিদিয়ে, নেলাগে। কৰ্ণেল শান্তনু চহৰীয়াৰ নাতিক ককাকৰ স্বীকৃতিটোলৈ ডাঙৰ হবলৈ দিয়া, সি মোৰ বংশধৰ। বাছ, সেইটোকে জানি থোৱা। বলা কাকু, চেক আপ কৰাই আনিলোঁ। আচলতে যিগৰাকী লেডি ডাক্তৰক দেখুৱাম বুলি নিছিলোঁ তেওঁক দেখুৱাব নোৱাৰিলোঁ। আমি পাইছিলোঁ কিন্তু তেওঁ চাব নোৱাৰিলে। তেওঁৰ শহুৰেকক সেইখন নাৰ্ছিং হোমতে এডমিট কৰিছে, হঠাৎ কিবা কমপ্লিকেচি হ'ল, গতিকে লৰালৰিকৈ তালৈকে গ'ল। তেওঁ আন এজন ডাক্তৰক চেক আপ কৰিবলৈ দিলে, সেইজনো ভাল গাইনকলজিষ্ট, চালে তাৰ ৰিপৰ্টটোহে দিয়া নাই, ইগৰাকী ডাক্তৰৰ লগত কথা পাতিহে বোলে দিব, সামান্য কিবা এটা প্ৰব্লেম থকা বুলি কৈছে। প্ৰব্লেম মানে কেনেকুৱা? চিৰিয়াছ নেকি? নাই নাই, চিৰিয়াছ একো নহয়, কিবা এটা কথাত তেওঁলোক অকণমান চিন্তাত পৰিছে, গতিকে ৰিপৰ্টটো দিয়াৰ আগতে সিগৰাকী ডাক্তৰনীৰ লগত আলোচনা কৰিব খুজিছে। নাই নাই, চিৰিয়াছ একো নহয় বুলি কৈছে, একেবাৰে চিন্তা কৰিবলগীয়া নহয়। আপুনি কৈছে যেতিয়া মানি লৈছো, তথাপিও ৰাতিপুৱা কওঁ, তেতিয়ালৈ ৰিপৰ্টটো নিশ্চয় আহিব নহয় জানো? হয়, থৈছো। কিবা প্ৰব্লেম হৈছে বুলি ক'লে নেকি? কি হৈছে নো? চহৰীয়া চিন্তাৰ একো কাৰণ নাই বুলি ক'লে, আমাক সান্তনা দিবলৈকো ক'ব পাৰে, মুঠতে কিবা এটা গণ্ডগোল হৈছে। আৰে, তুমি আৰম্ভ কৰিলাই, চহৰীয়া কিজানি সঁচা কথাকে কৈছে, তেনে কথাটো সহজভাৱেই ক'লে, কোনো টেনচন নোহোৱাকৈ। আৰু দুমাহতে কি ডাঙৰ প্ৰব্লেমটো হ'ব? প্ৰব্লেমটো ডাঙৰ হ'লে মই ভাল পাওঁ। কি কৈছা? সন্তানটো মৃত হ'লে মই ভাল পাওঁ। মায়া, তোমাৰ মূৰ ঠিকে আছেতো? কি কৈছা বুজি পাইছাতো? নিজৰ ছোৱালীজনীক তুমি অভিশাপ দিছা? নহয়, মই তাইক আৰু সন্তানটোক আশীৰ্বাদ দিছো। বাপেকে নিজৰ নহয় বুলি কোৱা এটা সন্তান, তাৰ পৰিচয় কি হ'ব? অবৈধ সন্তান? সেই বদনামটো লৈ সি ডাঙৰ হ'ব লাগিব। আৰু পাপু কি অৱস্থা হ'ব ভাবি চাইছেনে? গোটেই জীৱন গিৰিয়েকৰ এলাগী হৈ কটাব লাগিব। সময়ত সকলো ঠিক হৈ যাব, চাবা। যদি নহয়, সেই সন্তানটো যেতিয়া ভোজন হ'ব, সি মাকক ক্ষমা কৰিব পাৰিবনে? কোৱা পাৰিবনে? সন্তানটো জন্ম নহ'লে কংকনে এদিন হয়তো তাইক ক্ষমা কৰি দিব পাৰে, নহ'লেও আন এঠাইক সন্দেহ কৰাৰ কোনো প্ৰমাণ নাথাকে। মানুহে সদায় ভালটোহে চিন্তা কৰিব লাগে।
ভাল চিন্তা করিলেও বেয়া কামৰ ফল সদায় বেয়াই হয়। এতিয়া সেইবোৰ এৰা, যাৰ ভাগ্য যি আছে সেয়া হবই। যিহেতু তাই আমাৰ ছোৱালী, আমি তাক ছাপোৰ্ট দিবই লাগিব। পিছলৈ যি হয় হব, বৰ্তমান তাইক আমি এৰিব নোৱাৰো, খা খবৰ ল'বই লাগিব। ডাক্তৰ তালৈ গৈছিলা বোলে, কিয় হ'ল? মোৰ নহয়, এগৰাকী আন মানুহকহে দেখুৱাবলৈ নিছিলোঁ। মই আকৌ তোমাৰ অসুখ বুলিহে খবৰ কৰিবলৈ আহিলোঁ। নহয় বুলি জানি ভাল লাগিলে। সেইগৰাকী তোমালোকৰ আত্মীয়, তেনেকুৱা বুলিয়ে ক'ব পাৰি। কালি কিয় আহিছিল কওকচোন। এক মিনিট। অঁ খুৰাদেউ কওক। বোৱাৰীৰ গৰ্ভৰ সন্তান যে তোৰ নহয় এই কথাৰ প্ৰমাণ দে। তোমালোকে শুনি সহ্য কৰিব নোৱাৰিবা। পাপৰীৰ বাবে কথাখিনি আৰু কষ্টকৰ হ'ব। ক কংকন, বোৱাৰীৰ প্ৰশ্নৰ উত্তৰ দে। আমি সকলোৱে জানিব খোজো কংকন। শুনক তেনেহ'লে। ৰদালী